নমস্কাৰ ছাত্ৰবৃন্দ, ইকুইপেথৰ মোৰ টিকাত সমীকৰণৰ দ্বিতীয় ভাগলৈ মই তোমালোকক স্বাগতম জনাইছোঁ। মোৰ নাম বিকাশ শৰ্মা আৰু আগতে আমি শিকিছিলোঁ টিকাত সমীকৰণৰ প্ৰথম পদ্ধতিৰ বিষয়ে, সমাধান হোৱাৰ প্ৰথম পদ্ধতিৰ বিষয়ে নৱম শ্ৰেণীত থকা কিছুমান বস্তু আকৌ এবাৰ অধ্যয়ন কৰিবলৈ চেষ্টা কৰিছিলোঁ। দ্বিতীয় ভাগত আমি বৰ্গ সম্পূৰণ পদ্ধতি আৰু ইয়াৰ লগত জড়িত আৰু কিছুমান বস্তুৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। ঠিক আছে, আহা আমি আৰম্ভ কৰোঁ। দ্বিঘাত সমীকৰণৰ দ্বিতীয়টো পদ্ধতিৰ বিষয়ে আমি আজি শিকিবলৈ চেষ্টা কৰিম। দ্বিঘাত সমীকৰণৰ দ্বিতীয়টো পদ্ধতি হৈছে বৰ্গ সম্পূৰণ পদ্ধতি, অৰ্থাৎ কমপ্লিটিং দ্য স্কুৱেৰছ। কমপ্লিটিং দ্য স্কুৱেৰছক আমি বৰ্গ সম্পূৰণ বুলি কিয় কোৱা হয় সেইটো লাহে লাহে আমি বুজিম। ঠিক আছে, আমি যোৱাটো ক্লাছত আমি শিকিছিলোঁ আদৰ্শ ঠাঁচৰ বিষয়ে, এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ', ইয়াক আদৰ্শ ঠাঁচ বুলি কোৱা হয়। আৰু এই আদৰ্শ ঠাঁচটো বৰ্তমান যিটো বৰ্গ সম্পূৰ্ণ পদ্ধতি আমি শিকিম তাৰ কাৰণে খুবেই দৰকাৰী বুলি ক'ম। ঠিক আছে, য'ত এ বি চি তাত আমি তিনিটা তোমাৰ সহগ বুলি কয় আৰু এক্সক চলক বুলি কয়। ঠিক আছে, বৰ্গ সম্পূৰ্ণ পদ্ধতি শিকাৰ আগতে মই তোমালোকক এটা কথা সুধিছোঁ। যেতিয়া তোমালোকৰ ক্লাছ নাইনত আছিলে বা ক্লাছ এইটত আগতে যেতিয়া আছিলা, তেতিয়া তোমালোকৰ যিকোনো এটা তোমালোকৰ এনেকুৱা ধৰণৰ সমাধান কৰি আহিছিলা, হয়তো এক্স স্কুৱেৰ প্লাছ ফ'ৰ হোল স্কুৱেৰ, এক্স প্লাছ ফ'ৰ হোল স্কুৱেৰ মাইনাছ নাইন ইকুৱেল টু জিৰ'। যেতিয়া এনেকুৱা কিছুমান সমাধান তোমালোকে পাইছিলা, তেতিয়াহ'লে তোমালোকে কৰিবলৈ খুবেই ইজি পাই সহজ পাইছিলা। ঠিক আছে, কিয় পাইছিলা? তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ, এক্স প্লাছ ফ'ৰ হোল স্কুৱেৰ আমি নটো এইফালে লৈ আহিব পাৰোঁ, নটো আমি সোঁফালে লৈ আহিব পাৰোঁ আৰু ইয়াৰ পৰা আমি সমাধান কৰিব পাৰোঁ। ইয়াৰ পৰা আমি এক্সৰ আমি দুটা এনেকৈ সমাধান উলিয়াব পাৰোঁ। তোমালোকে হয়তো এইটো সমাধান আগে শিকি আহিছে আৰু যদি শিকা নাই তেনেহ'লে আমি ইয়াত আকৌ আমি বিতংকৈ আলোচনা কৰিম। ঠিক আছে, ইয়াকে আমি বৰ্গ সম্পূৰ্ণ পদ্ধতি বুলিও ক'ব পাৰোঁ। কি যিটো তোমালোকে এইটো মই প্ৰথমবাৰ লিখিছিলোঁ এইটোক আমি কি কওঁ, বৰ্গ সম্পূৰ্ণ পদ্ধতি বুলি কওঁ। কিয় বৰ্গ সম্পূৰ্ণ পদ্ধতি বুলি কওঁ, এইটো বৰ্গ হৈ আছে, চোৱা এক্স প্লাছ ফ'ৰ হোল স্কুৱেৰ বৰ্গ। আৰু ইয়াতে আমি কি ব্যৱহাৰ কৰিছোঁ, দুটা অভেদ ব্যৱহাৰ কৰিছোঁ। কি কি অভেদ ব্যৱহাৰ কৰিছোঁ, প্ৰথম অভেদ এ প্লাছ বি হোল স্কুৱেৰ আৰু দ্বিতীয় অভেদ এ মাইনাছ বি হোল স্কুৱেৰ। এই দুটা অভেদ আমি বৰ্গ সম্পূৰ্ণ পদ্ধতিতে আমি ব্যৱহাৰ কৰিম। এ প্লাছ বি হোল স্কুৱেৰক আমি কি ক'লোঁ, কি বুলি আছিলে তোমালোকৰ অভেদটো যদি তোমালোকৰ মনত আছে, এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ এ স্কুৱেৰ মাইনাছ টুৱাইচ এ বি মাইনাছ বি স্কুৱেৰ প্লাছ বি স্কুৱেৰ। ঠিক আছে, এ স্কুৱেৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ, এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ, এই দুটা তোমালোকৰ অভেদ আছিলে, এ প্লাছ বি হোল স্কুৱেৰ আৰু এ মাইনাছ বি হোল স্কুৱেৰ, এই দুটা তোমালোকৰ অভেদ আছিলে। এতিয়া আমি বৰ্গ সম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰি আমি এটা অংক কৰিবলৈ চেষ্টা কৰিম। ঠিক আছে, বৰ্গ সম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰিবলৈ আমি তোমালোকক এ প্লাছ বি হোল স্কুৱেৰ আৰু এ মাইনাছ বি হোল স্কুৱেৰ এই দুটা তোমালোকক লাগিব বুলি মই ইতিমধ্যে ক'লোঁ। এতিয়া মই তোমালোকক যদি এটা উদাহৰণ লওঁ, য'ত আমি তোমালোকক য'ত আমি ধৰা আমি যদি এটা উদাহৰণ লওঁ, ধৰা এনেকৈ ল'লোঁ, এইটো এটা উদাহৰণ মই তোমালোকৰ ষ্টেপছ ক'ম। যিটো মই তোমালোকক যোৱাবাৰো কৈছিলোঁ, যোৱাবাৰ যেতিয়া মই তোমাক দ্বিঘাত সমীকৰণৰ প্ৰথমটো পদ্ধতি শিকাই আছিলোঁ, তাত মই তোমালোকৰ ষ্টেপছ কৈছিলোঁ, ডিফাৰেণ্ট ষ্টেপছ কৈছিলোঁ, যাৰ ফলত তোমালোকৰ হয়তো অকণমান হ'লেও উজু হৈছে বুজিবলৈ। ইয়াতে মই ষ্টেপছ ক'ম। ঠিক আছে, কি কি ষ্টেপছ তোমালোকে চাব লাগে বৰ্গ সম্পূৰ্ণ পদ্ধতি এটা সমাধান কৰিবলৈ। প্ৰথম ষ্টেপ কি চাব লাগে, চাবা এক্স স্কুৱেৰৰ সহক আমি কি কৰি ল'ব লাগে তোমালোকৰ উজুৰ কাৰণে। ঠিক আছে, নকৰিলে হয় বা তোমালোকৰ উজুৰ কাৰণে কি কৰিব পাৰি, এক্স স্কুৱেৰৰ সহকটো সদায় এক কৰি ল'বা। ঠিক আছে, তোমালোকৰ তেতিয়া উজু হ'ব, কাৰণ এ প্লাছ বি হোল স্কুৱেৰত এ স্কুৱেৰৰ সহক কি হয়, সদায় এক হয়। এনেকৈ মনত ৰাখিব পাৰে, এইটো মনত ৰখা এটা পদ্ধতিহে মাত্ৰ, এইটো তোমালোকৰ মনত ৰখা পদ্ধতি মাত্ৰ। ঠিক আছে, এইটো সঁচা নহয়, এইটো হ'বই লাগিব, কিন্তু এইটো মনত ৰখা পদ্ধতি। এক্স স্কুৱেৰৰ থ্ৰী তোমাৰ সহক আছে, যেনে এক্সৰ তোমাৰ ফাইভ সহক আছে আৰু এটা দুই। ঠিক আছে, এইটো তোমালোকৰ ধ্ৰুৱক হয়। ঠিক আছে, এতিয়া এক্স স্কুৱেৰৰ সহক আমি থ্ৰী আছে, তিনি আছে। ঠিক আছে, তাক আমি কেনেকৈ আমি এক কৰিব পাৰোঁ, যদি আমি এক্স গোটেইখিনিক যদি আমি তিনিৰে ভাগ কৰি দিওঁ, কেনেকৈ তিনিৰে ভাগ কৰিব পাৰোঁ, যে তিনিৰে ভাগে কিয় কৰিব লাগিব, কাৰণ এক্স স্কুৱেৰৰ সহক তোমাৰ তিনি আছে। ঠিক আছে, এক্স স্কুৱেৰৰ সহক তিনি আছে, আমি গোটেইখিনিক তিনিৰে ভাগ কৰি দিলোঁ। তোমালোকে এতিয়ালৈকে উপলব্ধি কৰিব পাৰিছা চাগে, কিয় মই তিনিৰে ভাগ কৰিলোঁ, যদি ইয়াত চাৰি থাকিলে হয় মই চাৰি কৰিলোঁ হয়, পাঁচ থাকিলে যিকোনো নম্বৰ থাকিলে আমি সেই নম্বৰটোৰে ভাগ কৰিলোঁ হয়। এতিয়া তোমালোকক মই ইয়াৰ পিছৰ ষ্টেপকেইটা মই পাতি দেখোঁ, হয়তো তোমালোকৰ বেছি টান নালাগিব এইখিনি বুজোতে। ঠিক আছে,
এতিয়া তোমালোকক চোৱা, ইয়াৰ পিছৰ ষ্টেপত কি আহিলে, এক্স স্কুৱেৰ মাইনাছ ফাইভ বাই থ্ৰী এক্স প্লাছ টু বাই থ্ৰী ইকুৱেল টু জিৰ'। এতিয়া তোমালোকৰ এইটো হ'ল প্ৰথম ষ্টেপ, য'ত তোমালোকক মই ক'লোঁ এক্স স্কুৱেৰ সহগ সদায় এক কৰি ল'বা। দ্বিতীয় ষ্টেপ তোমালোকে কি চাবা, যে এক্সৰ যিটো সহগ আছে তাৰ ওপৰত ধনাত্মক ধনাত্মক যিটো চিহ্ন আছে নে ঋণাত্মক চিহ্ন আছে। তোমালোকে যদি দেখা ধনাত্মক চিন আছে, অৰ্থাৎ কি মাইনাছ ফাইভ বাই থ্ৰী আছে, তেতিয়াহ'লে কোনটো ফৰ্মুলা হ'ব, মানে এ মাইনাছ বি হ'ল স্কুৱেৰ হ'ব। ঠিক আছে, তোমালোকে এনেকৈ মনত ৰাখিবা, এক্সৰ আগত যদি ধনাত্মক থাকে তেতিয়াহ'লে প্লাছ হ'ব, এ প্লাছ বি হ'ল স্কুৱেৰ হ'ব, আৰু যদি ঋণাত্মক চিহ্ন থাকে মাইনাছ মাইনাছ ফাইভ বাই থ্ৰী হ'ব। ঠিক, মানে মাইনাছ তোমাৰ এ মাইনাছ বি হ'ল স্কুৱেৰ আমি এপ্লাই কৰিম। ঠিক আছে, এতিয়া আমি এতিয়া কি কৰিম, আমি এ মাইনাছ বি হ'ল স্কুৱেৰ কৰিম, কাৰণ এক্সৰ আগত ঋণাত্মক চিহ্ন আছে। মই প্ৰথম লিখি লৈছোঁ, তাৰপিছত মই তোমালোকক বুজাবলৈ চেষ্টা কৰিম। এতিয়া তোমালোকে হয়তো দেখিছা, মই তোমালোকক এটা লাইন লিখি দিছোঁ, এই শাৰীটোত কি লিখিছোঁ, এক্স স্কুৱেৰ মাইনাছ টু ইনটু ফাইভ বাই ছিক্স ইনটু এক্স প্লাছ ফাইভ বাই ছিক্স হোল স্কুৱেৰ প্লাছ টু বাই থ্ৰী মাইনাছ ফাইভ বাই ছিক্স হোল স্কুৱেৰ ইকুৱেল টু জিৰ'। এই শাৰীটোত তোমালোকৰ দেখিবা টু ইনটু ফাইভ বাই ছিক্স লিখিছোঁ, ইয়াত কিয় লিখিছোঁ টু ইনটু ফাইভ বাই ছিক্স, যেতিয়া তোমালোকে দেখিবা এ মাইনাছ বি হোল স্কুৱেৰত কি আছিলে, এ স্কুৱেৰ মাইনাছ টু ইনটু এ বি আছিলে। অৰ্থাৎ আমি যদি ইয়াত এক্সক আমি এ বুলি ভাবোঁ, এক্সক এ বুলি ভাবোঁ, ফাইভ বাই ছিক্সক আমি বি বুলি ভাবোঁ, তেনেহ'লে আমি কি হৈ আছে, এ স্কুৱেৰ মাইনাছ টু ইনটু বি ইনটু এ প্লাছ বি স্কুৱেৰ এনেকুৱা হৈ আছে। ঠিক আছে, মানে এইটো আমি কি কিহত প্ৰকাশ কৰিলোঁ, এ মাইনাছ বি হোল স্কুৱেৰ অভেদত প্ৰকাশ কৰিলোঁ। ঠিক আছে, তোমালোকে এনেকৈ গম পাব পাৰে, এইটো হ'ল কি তোমালোকৰ দ্বিতীয় ষ্টেপ। ঠিক আছে, তোমালোকে চাব লাগে, হয়তো তৃতীয় ষ্টেপ বুলি ক'ব পাৰে, তোমালোকে দ্বিতীয় ষ্টেপ যদি তোমালোকে এইটো বুলি ভাবি লোৱা যে তোমাৰ দ্বিতীয় ষ্টেপত কোনটো অভেদ হ'ব সেইটো যদি ভাবি লোৱা, তৃতীয় ষ্টেপ হয়তো তোমালোকে এনেকৈ ভাবিব পাৰা। অৰ্থাৎ এইটো আমি কিহত আহি গ'ল, এইটো আমি এ মাইনাছ বি হোল স্কুৱেৰত আহি গ'ল। মানে এইটোক আমি কি বুলি লিখিম, এতিয়া এইটোক আমি লিখিম এক্স মাইনাছ ফাইভ বাই ছিক্স হোল স্কুৱেৰ, মানে ইয়ালৈকে আমি এক্স মাইনাছ ফাইভ বাই ছিক্স হোল স্কুৱেৰ পালোঁ। ঠিক আছে, এতিয়া ফাইভ বাই ছিক্স হোল স্কুৱেৰটো আমি ইয়াত নাছিলেই, ইয়াত কি আছিলে টু বাই থ্ৰী হৈ আছিলে, সেইকাৰণে ফাইভ বাই ছিক্স হোল স্কুৱেৰ এটা আমি তোমালোকক আকৌ ইয়াৰ পৰা আমি বিয়োগো কৰিছোঁ, কাৰণ এইটো যোগ হ'লে এইটো বিয়োগ হ'ব লাগিব, তেতিয়া এইটো এটা কটা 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 কটি যাব, তোমালোকে জানা চাগে আগতে এইবিলাক সৰুতে পাই আহিছা। চ' সেইকাৰণে কি কৰিলোঁ আমি, যে ফাইভ বাই ছিক্স হোল স্কুৱেৰ যিহেতু ইয়াত মই যোগ কৰিছোঁ, ইয়াৰ পৰা আমি বিয়োগো কৰিছোঁ, আৰু ইয়াৰ পিছৰখিনি তোমালোকক মই সমাধান কৰি দেখুৱাম, হয়তো তোমালোকে ইয়াত বুজাটো বেছি দিগদাৰ নহ'ব। ইয়াৰ পৰা তোমালোকে কি পাৰা, ইয়াৰ পৰা আমি যদি চাওঁ, ইয়াৰ পৰা আমি পাম মাইনাছ ওৱান বাই থাৰ্টি ছিক্স ইকুৱেল টু জিৰ'। ঠিক আছে, চোৱা যিটো মই প্ৰথম শিকাইছিলোঁ তোমালোকক, এক্স প্লাছ ফ'ৰ বাই ফ'ৰ হোল স্কুৱেৰ মাইনাছ নাইন ইকুৱেল টু জিৰ', ইয়াতো ছেইম আহিলে, খালি ইয়াতে প্লাছ আছিলে ইয়াতে মাইনাছ আহিছে, একো নাই, আমি এইটো এইফালে দিম, তাৰপিছত আমি সমাধান উলিয়াব পাৰোঁ, আৰু এইটোকে কয় বৰ্গ সম্পূৰণ পদ্ধতি। চ' তোমালোকে দেখিলা ইমান উচু পদ্ধতিটো আমি ব্যৱহাৰ কৰি আমি সমাধান উলিয়াব পাৰোঁ। ঠিক আছে, আৰু ইয়াতে ওৱান বাই ছিক্স হ'ব, কাৰণ এইটো তোমাৰ ৰুট অভাৰ থাৰ্টি ছিক্স হ'ব। ঠিক আছে, ওৱান বাই ৰুট অভাৰ থাৰ্টি ছিক্স, ওৱান বাই ৰুট অভাৰ থাৰ্টি ছিক্স মানে কি প্লাছ মাইনাছ ওৱান বাই ছিক্স বুলিও ক'ব পাৰোঁ। ঠিক আছে, এইটো প্লাছ মাইনাছ চিন আহে। ঠিক আছে, চ' এই আমি সমাধান কি হ'ব, এটা ফাইভ বাই ছিক্স প্লাছ ওৱান বাই ছিক্স, আৰু এটা আমি কি লিখিব পাৰোঁ, নাইবা নাইবা বা অৰ দিব পাৰা তোমালোকে, এক্স ফাইভ বাই ছিক্স মাইনাছ ওৱান বাই ছিক্স। ঠিক আছে, এই দুটা সমাধান কৰিলে এটা পাবা থ্ৰী বাই ছিক্স অৰ্থাৎ এক, আৰু এটা পাবা তোমালোকে ফ'ৰ বাই ছিক্স অৰ্থাৎ টু বাই থ্ৰী। এক্সৰ দুটা সমাধান আমি পাই গ'লোঁ। ঠিক আছে, এনেকৈ তোমালোকে বৰ্গ সম্পূৰণ পদ্ধতিৰে তোমালোকক সমাধান উলিয়াব পাৰা। বৰ্গ সম্পূৰ্ণ পদ্ধতিটো খুবেই সহজ সহজ বা উজু বুলি তোমালোকক ক'ব পাৰা, কাৰণ অভেদ এটা ব্যৱহাৰ কৰিয়ে আমি সম্পূৰ্ণ বৰ্গ সম্পূৰ্ণ পদ্ধতিটো সমাধান কৰিছোঁ। ঠিক আছে, এতিয়া বৰ্গ সম্পূৰ্ণ পদ্ধতিতে এইটো তোমালোকক তিনিটা ষ্টেপ ক'লোঁ মই, ফাৰ্ষ্ট ষ্টেপ তোমালোকক কেনেকৈ ষ্টেপ কৰিব পাৰি, তিনিটা বা চাৰিটা তোমালোকে ক'ব পাৰে। প্ৰথম ষ্টেপ তোমালোকে চাবা যে বৰ্গ সম্পূৰ্ণ পদ্ধতিটোত এক্সৰ কি হওক, এক্স স্কুৱেৰ কি হওক, কেতিয়াবা ওৱানো থাকে, ওৱান থাকিলে আমি পৰিৱৰ্তন কৰিব লগা নহয়, নহ'লে আমি এক্স স্কুৱেৰ যি হওক তাৰ দ্বাৰা আমি হৰণ কৰি লওঁ। ঠিক আছে, দ্বিতীয় তোমালোকে চাব পাৰা কোনটো অভেদ ব্যৱহাৰ হ'ব, ডিপেণ্ডিং অন দ্য চাইন অফ দিছ মাইনাছ ফাইভ বাই থ্ৰী হওক প্লাছ ফাইভ বাই থ্ৰী, এইটো এক্সৰ যিটো তোমাৰ চিহ্ন থাকিব এইটো ডিপেণ্ড কৰি
তোমালোকক কোনটো তোমাৰ অভেদ হ'ব সেইটো উলিয়াব পাৰিম। তৃতীয় তোমালোকে এনেকুৱা এটা বনাই ল'বা, ঠাঁচ এটা বনাই ল'বা, আৰু পিছৰ এনে সমাধান, ঠিক আছে? তোমালোকে এনেকৈ তিনিটা ষ্টেপত ডিভাইড কৰি ল'ব পাৰা। এইটো বৰ্গ সম্পূৰ্ণ এটা প্ৰথম উদাহৰণ মই দিলোঁ। মই আৰু এটা উদাহৰণ কৰি দেখুৱাম, যেনেকৈ মই তোমালোকক উৎপাদকীকৰণৰ এটাও সমাধান কৰি দেখুৱাইছিলোঁ, এনেকৈ আৰু এটা সমাধান কৰি দেখুৱাম। আৰু তাত আমি আকৌ এবাৰ মই তোমালোকক আলোচনা কৰিম যে কিবা তাত আমি তাত আমাৰ কিবা আখোৱা থাকিলে তাত আকৌ এবাৰ সম্পূৰ্ণ হ'ব, ঠিক আছে? এতিয়া আমি দ্বিতীয় উদাহৰণৰ বিষয়ে আমি শিকিবলৈ চেষ্টা কৰোঁ। দ্বিতীয় উদাহৰণত মই তোমালোকক এটা আৰু এটা অংক দিছোঁ, যিটো হয় 2x² + x - 4=0, ঠিক আছে? এতিয়া ইয়াক কেনেকৈ সমাধান কৰিব লাগে মই ইতিমধ্যে তোমালোকক সমাধান কৰি দেখুৱাই থৈ দিছোঁ। মই তোমালোকক বুজাম, আকৌ এবাৰ বুজাম যে দ্বিঘাত সমীকৰণৰ কেনেকৈ সমাধান কৰিব লাগে বৰ্গ সম্পূৰ্ণ পদ্ধতিৰ দ্বাৰা। মই ইয়াত ষ্টেপছবিলাকো তোমালোকক লিখি দিছোঁ এইবাৰ সুবিধাৰ কাৰণে। ষ্টেপছ ওৱান, ষ্টেপছ টু, ষ্টেপছ থ্ৰী, আৰু আমি এটা এটাকৈ বুজিম। ষ্টেপ ওৱানত কি লিখিছিলোঁ, এক্স স্কুৱেৰৰ সহগ, মানে আমি এক্স স্কুৱেৰৰ সহগ চাব লাগে। ইয়াতো আমি চাবলৈ চালে দেখা পাম যে এক্স স্কুৱেৰৰ সহগ এক নাই, এক্স স্কুৱেৰৰ সহগ দুই আছে। আৰু সেইকাৰণে আমি কি কৰিছোঁ, প্ৰথমতে এক্স স্কুৱেৰৰ সহগটোৰে আমি গোটেই অংক যিটো আমাক প্ৰশ্ন দিয়া আছিলে তাক আমি ডিভাইড কৰিলোঁ, অৰ্থাৎ আমি হৰণ কৰিলোঁ, আমি এইটো পালোঁ। এতিয়া আমি দ্বিতীয় ষ্টেপত আমি কি চাওঁ, অভেদ পৰীক্ষা। অভেদ দুটা আছিলে, এ প্লাছ বি হোল স্কুৱেৰ আৰু এ মাইনাছ বি হোল স্কুৱেৰ, ঠিক আছে? ইয়াতে কোনটো অভেদ আহিব, তোমালোকে দেখা পাইছা যে এক্স স্কুৱেৰৰ যিটো তোমালোকৰ যিটো চিন আছে সেইটো ধনাত্মক আছে, অৰ্থাৎ আমি ইয়াত কি ব্যৱহাৰ কৰিম, এ প্লাছ বি হোল স্কুৱেৰ ব্যৱহাৰ কৰিম, য'ত আমি আগৰকৈ কি ব্যৱহাৰ কৰিছিলোঁ, এ মাইনাছ বি হোল স্কুৱেৰ ব্যৱহাৰ কৰিছিলোঁ, ঠিক আছে? এ প্লাছ বি হোল স্কুৱেৰ আমি ব্যৱহাৰ কৰিলোঁ, ঠিক আছে? ইয়াতে তোমালোকে ধৰিব পাৰিছা 2 × 1/4, আমি 1/4 এইকাৰণেই দিছোঁ কাৰণ কাৰণ 2 কেঞ্চেল কৰিলে আকৌ 1/2 হ'ব। 2 × a × b + b² - 2 × 1/4² আকৌ 1/4, আমি ইয়াত এটা তোমাৰ 1/4 যিটো পদ আছিলে এইটো তোমাৰ আকৌ আহি আছিলে, য'ত যিটো এইটো ইয়াত নাছিলে, সেইকাৰণে 1/4² আমি ইয়াৰ পৰা বিয়োগ কৰিলোঁ, ঠিক আছে? আৰু ইয়াৰ পৰা আমি এইটো পালোঁ, ঠিক আছে? ষ্টেপ থ্ৰীত অভেদৰ আকাৰ প্ৰদান আছিলে, যিটো আমি অভেদৰ আকাৰ প্ৰদান কৰিলোঁ, ঠিক আছে? এইটো ষ্টেপ থ্ৰী বুলি তোমালোকে ক'ব পাৰা। ষ্টেপ থ্ৰীত অভেদৰ আকাৰ প্ৰদান, অৰ্থাৎ অভেদক আমি আকাৰ প্ৰদান কৰিলোঁ, অভেদ ৰূপত আমি আকাৰ প্ৰদান কৰিলোঁ, এইটো এ প্লাছ বি হোল স্কুৱেৰ হিচাপত আমি প্ৰকাশ কৰিলোঁ। তাৰপিছৰখিনি তোমালোকক কি আছিলে, সমাধান, অৰ্থাৎ ষ্টেপ ফ'ৰত কি আছিলে, সমাধান। ষ্টেপ ফ'ৰত আমি সমাধানৰ ফালে আগবাঢ়িম, অৰ্থাৎ আমি এই দুটা -2 - 1/16 ইয়াক আমি সমাধান কৰিলোঁ। আৰু তাৰপিছত আমি এক্সৰ মূল, অৰ্থাৎ এক্সক আমি যাৰ কাৰণে এই সমীকৰণটো দিয়া আছিলে তোমালোকক, যাৰ কাৰণে এক্সৰ যিটো মানৰ কাৰণে এই সমীকৰণটো আমাৰ শূন্য হ'ব, তাক আমি উলিয়ালোঁ 1/2, আৰু এটা হ'ব -1/2, ঠিক আছে? তাত 1/2 হ'ব, এটা -1/2 হ'ব, ঠিক আছে? চ' এনেকৈ তোমালোকৰ ষ্টেপ চাৰিটা আছে, মইতো তোমালোকক কৰি দেখাইছোঁ, ইয়াতে তোমালোকৰ অসুবিধা পাব নালাগে। ইয়াতে আমি এটা চালোঁ যে ইয়াতে এ প্লাছ বি হোল স্কুৱেৰ এই অভেদটো ব্যৱহাৰ হৈছে, কিন্তু আগৰবাৰ আমাৰ কি ব্যৱহাৰ হৈছিলে, এ মাইনাছ বি হোল স্কুৱেৰ অভেদটো ব্যৱহাৰ হৈছিলে। চ' তোমালোকে দেখিছা যে যিকোনো এটা অংকত অভেদৰ কি ব্যৱহাৰ হ'ব লাগে, তোমালোকে লক্ষ্য কৰিলে দেখিবা, এক্সৰ যেতিয়া তোমালোকক কোনো এটা তোমালোকক প্ৰশ্ন দিয়া থাকে, ঠিক আছে, তোমালোকক কুৱেশ্যন এটা দিয়া থাকে পৰীক্ষাত, পৰীক্ষকে যেতিয়া কুৱেশ্যন এটা দিয়ে, তেতিয়াহ'লে তোমালোকে পৰীক্ষকৰ কুৱেশ্যনটো যেতিয়া বৰ্গ সম্পূৰ্ণ পদ্ধতিৰ দ্বাৰা কৰিব দিব, তেতিয়াহ'লে তোমালোকক এক্সৰ মান চাবা, চিহ্নটো চাবা। এক্সৰ চিহ্নটো যদি তেতিয়াই তোমালোকে নিগেটিভ দেখিছা, তোমালোকে জানিবা এ মাইনাছ বি হোল স্কুৱেৰ হ'ব, আৰু এক্সৰ চিহ্নটো যদি পজিটিভ দেখিছা, তেনেহ'লে এ প্লাছ বি হোল স্কুৱেৰ অভেদটো ব্যৱহাৰ কৰিব লাগিব। এইটোৱে গোটেই বৰ্গ সম্পূৰ্ণ পদ্ধতি, এইৰে আমি সমাধান উলিয়াব পাৰোঁ। প্ৰথমবাৰ তোমালোকক কি শিকাইছিলোঁ, উৎপাদকীকৰণ শিকাইছিলোঁ, তাতো তোমালোকক ষ্টেপ শিকিছিলোঁ, ইয়াতো মই তোমালোকক ষ্টেপ চাৰিটা লিখি দিছোঁ। চ' এনেকৈ তোমাৰ বৰ্গ সম্পূৰ্ণ পদ্ধতিৰে আমি উলিয়াব পাৰোঁ, ঠিক আছে? এতিয়া আমি এটা এই দুটা পদ্ধতি বহুত সময় লাগিছে, ঠিক আছে, বহুত সময় লাগিছে, এটা এটা সময় কৰোঁতে বহুত সময় লাগিছে, কিন্তু যেতিয়া তোমাৰ গণিতজ্ঞসকলে আৰু এটা পদ্ধতি আৱিষ্কাৰ কৰিলে, তেওঁলোকে এটা ফৰ্মুলা দিলে যিটোৰ পৰা আমি খুব সোনকালে খুব খৰগতিৰে আমি এক্সৰ আমি মান উলিয়াব পাৰোঁ, এক্সৰ মূল দুটা আমি উলিয়াব পাৰোঁ। আহা আমি তাৰ বিষয়ে শিকোঁ। সমীকৰণৰ সমাধানৰ দ্বিতীয় পদ্ধতি, অৰ্থাৎ সূত্ৰৰ ব্যৱহাৰ। এই সূত্ৰটো তোমালোকৰ কিতাপত দিয়া নাই, মানে দিছে যদিও তোমালোকৰ ভালকৈ উল্লেখ কৰি দিয়া নাই, ঠিক আছে? তোমালোকে হয়তো এই সূত্ৰটো পাইছা, কিন্তু এই সূত্ৰটো তোমালোকৰ সমাধান হিচাপত দিয়া নাই। মই তোমালোকক 3 নম্বৰ সমাধান বুলি ক'ম, সূত্ৰৰ ব্যৱহাৰ বুলি ক'ম। কি সূত্ৰৰ ব্যৱহাৰ তোমালোকে এতিয়া শিকিবা। তাৰ আগতে আমি দ্বিঘাত সমীকৰণৰ আগৰ যিটো শিকিলোঁ বৰ্গ সম্পূৰণ পদ্ধতি, তাত তোমালোকক মই শিকালোঁ যে বৰ্গ সম্পূৰণ পদ্ধতি কেনেকৈ কৰা হয়, এ প্লাছ বি হোল স্কুৱেৰ, তাতে তোমালোকক বিভিন্ন ষ্টেপছৰ কথা মই কৈছিলোঁ,
চাৰিটা ষ্টেপৰ কথা কৈছিলোঁ। বৰ্গ সম্পূৰ্ণ পদ্ধতি যেতিয়া কৰি আছিলোঁ তেতিয়া মই তোমালোকক এটা কথা আকৌ এবাৰ উনুকিয়াই দিব খুজিছোঁ। যেতিয়া তোমালোকক এক্স স্কুৱেৰৰ সহ এক্স স্কুৱেৰৰ তোমালোকক যেতিয়া সহপুৰেৰে তোমালোকে ডিভাইড কৰা অৰ্থাৎ তোমাক হৰণ কৰা তেতিয়াহ'লে সোঁহাত আৰু বাওঁহাত দুয়োফালে হৰণ কৰিব লাগিব। অৰ্থাৎ সোঁহাতৰ ফালে যদি কৰিছে বাওঁহাতৰ ফালে কৰিব লাগিব, অৰ্থাৎ বাওঁহাতৰ ফালে কৰিছে যদি সোঁহাতৰ ফালে কৰিব লাগিব। মই তোমালোকক ইয়াত দেখুৱাই দিয়া নাই, কিন্তু তোমালোকে ইয়াত ভাবিব পাৰা যে শূন্যক আমি দুয়ে হৰণ কৰিছোঁ, ঠিক আছে? শূন্যক দুয়ে হৰণ কৰিলে শূন্যই হয়। সেইকাৰণে মই এইটো তোমালোকক দেখুৱাই দিয়া নাই যদিও তোমালোকে নিজে ভাবিব ল'ব লাগিব যে দুয়ে হৰণ কৰিলে আমি দুয়োফালে হৰণ কৰিব লাগিব। এতিয়া আমি সূত্ৰ ব্যৱহাৰ আমি শিকোঁ। সূত্ৰ ব্যৱহাৰত দ্বিঘাত সমীকৰণৰ যিটো সূত্ৰ আছে তাত তোমালোকক তোমালোকক এইটো নেলাগে যে তোমালোকে কেনেকৈ সমাধান উলিয়াইছে তাৰ বিষয়ে তোমালোকক নেলাগে। মই তোমালোকক যদিও যদিও বা নেলাগে তথাপি তোমালোকক কৰি দেখাইছোঁ এই সূত্ৰটো ক'ৰ পৰা আহিলে। যিটো ইয়াত সূত্ৰ তোমালোকক মই লিখি দেখুৱাইছোঁ, এক্স ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি বাই টু আহিছে, ঠিক আছে? এই সূত্ৰটো তোমালোকক কেনেকৈ পালে সেইটো তোমালোকক এতিয়া নেলাগে, কিন্তু মই তোমালোকক লিখি দেখুৱাইছোঁ। বৰ্গ সম্পূৰ্ণ পদ্ধতি, আগত যিটো মই শিকালোঁ বৰ্গ সম্পূৰ্ণ পদ্ধতিৰ দ্বাৰা তোমালোকে যদি এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি এইটো কি আছিলে, আদৰ্শ ঠাঁচ আছিলে। এই আদৰ্শ ঠাঁচটো বৰ্গ সম্পূৰ্ণ পদ্ধতিৰ দ্বাৰা যদি সমাধান কৰা তেতিয়াহ'লে এক্সৰ এইটো মান পাবা, ঠিক আছে? আৰু এই এক্সৰ এই সূত্ৰটো ব্যৱহাৰ কৰি আমি যিকোনো অংক, ঠিক আছে, যিকোনো অংক খুব সহজতে আমি কৰি দেখুৱাব পাৰোঁ। কিন্তু তাৰো এটা তোমালোকৰ কথা আছে যে কেতিয়া নোৱাৰোঁ আমি সেইটো আমি মই তোমালোকক কৈ দিম কেতিয়া আমি এই সূত্ৰটো ব্যৱহাৰ কৰিব নোৱাৰোঁ, ঠিক আছে? যদি তোমালোকক মই তথাপিও এনে বুজাই দিওঁ যে এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' আদৰ্শ ঠাঁচ বুলি কৈ দিওঁ, তাক আমি এক্স স্কুৱেৰৰ সহক এই আছে, সেইকাৰণে আমি এইৰে তোমালোকক বাওঁহাত আৰু সোঁহাত দুয়োটাকে তোমাক হৰণ কৰিছোঁ। সোঁহাতক হৰণ কৰি দেখুওৱা নাই মই, কিন্তু সোঁহাতকো মই হৰণ কৰি দেখুৱাইছোঁ, যাৰ ফলত শূন্য হৈছে। আৰু তাৰপৰা তোমালোকৰ বৰ্গ সম্পূৰ্ণ পদ্ধতি টু ইণ্টু এ ইণ্টু বি বা টু ইণ্টু এক্স ইণ্টু ৱাই এনেকৈ মানিব পাৰে তোমালোকে। ছ' এই গোটেইখিনি কৰোঁতে তোমালোকৰ বৰ্গ সম্পূৰ্ণ পদ্ধতিৰ দ্বাৰা কৰোঁতে তোমালোকৰ কি হৈছে, এক্সৰ মান ওলাইছে, ঠিক আছে? এতিয়া এক্সৰ মান তোমালোকে জানা যে এক্সৰ মান এইটো ওলালে, কিন্তু এক্সৰ এটা তোমালোকৰ কি আছে, ৰুট অভাৰ চাইন আছে, অৰ্থাৎ বৰ্গমূলৰ ভিতৰত আছে। বৰ্গমূল বৰ্গমূলৰ ভিতৰত কেতিয়াও তোমাৰ ঋণাত্মক অংক আহিব নোৱাৰে, কেতিয়াও আমি মাইনাছ ছিক্স মাইনাছ টেন আহিব নোৱাৰে, তাত আমি জটিল সমাধান পাম, ঠিক আছে? যিটো তোমালোকে এতিয়া নোপোৱা, তোমালোকে উচ্চ পৰ্যায়ত গ'লে তোমালোকে জটিল সমাধান পাবা। সেইকাৰণে তোমালোকক আমি কি নাপাম, জটিল সমাধান পাম। এতিয়া জটিল সমাধান নাপাবলৈ কি হ'ব লাগিব, বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি কি হ'ব লাগিব, বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি সদায় গ্ৰেটাৰ দেন জিৰ' হ'ব লাগিব, অৰ্থাৎ জিৰ'তকৈ ডাঙৰ নতুবা জিৰ'ৰ সমানো হ'ব পাৰে, সেইটো শূন্য হ'ব পাৰে, নাইবা শূন্যতকৈ সদায় ডাঙৰ হ'ব লাগিব। এই মানটো যেতিয়া শূন্য বা শূন্যতকৈ সদায় ডাঙৰ হয় তেতিয়াই আমি সমাধান এটা পাব পাৰোঁ, ঠিক আছে? যদি শূন্যতকৈ সৰু হয় তেতিয়া আমি সমাধান পাব নোৱাৰোঁ। সেইকাৰণে তোমালোকৰ যিকোনো এটা অংকৰ দিয়া থাকিলে, ধৰা মই তোমালোকক উদাহৰণ হিচাপত যদি লওঁ, যিকোনো এটা সমাধান যদি তোমালোকে সূত্ৰৰ দ্বাৰা কৰিব বিচাৰা, এই যিটো এক্স স্কুৱেৰ এক্স স্কুৱেৰ এক্স ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি বাই টু আহিছে, এই সূত্ৰৰ দ্বাৰা কৰিব বিচাৰা, তেতিয়াহ'লে তোমালোকৰ দ্বাৰা যিকোনো এটা মই সমাধান লওঁ, টু এক্স স্কুৱেৰ প্লাছ ছিক্স প্লাছ এইট ইকুৱেল টু জিৰ'। ইয়াতে বি কি হয়, বি তোমালোকক তোমালোকে আগতে জানা যে এ ইয়াত হয় টু, ইয়াতে বি ছিক্স আৰু চি হয় এইট, ঠিক আছে? তোমালোকৰ প্ৰথম কাম হ'ব, প্ৰথম ষ্টেপ কি হ'ব, ষ্টেপ ওৱান বুলি ক'ব পাৰা তোমালোকে, ইয়াত বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি পৰীক্ষা কৰিব লাগিব, পৰীক্ষা কৰিলা বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি কি হয়, ঠিক আছে? বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি পৰীক্ষা কৰোঁতে তোমালোকে কি কৰিলে, বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি লিখিলা, ইয়াতে বি ভেলু কি আছে, ছয়, অৰ্থাৎ ছিক্স স্কুৱেৰ আৰু ফ'ৰ এচি ফ'ৰ টু এ চি, এইটো পৰীক্ষা কৰিলে তোমালোকৰ কি হ'ব, দেখিবা তোমালোকে এইটো কি হৈ গৈছে, নিগেটিভ নাম্বাৰ আহিব, অৰ্থাৎ ঋণাত্মক সংখ্যা আহিব, অৰ্থাৎ আমি এই সূত্ৰটো ব্যৱহাৰ কৰিব নোৱাৰিম। এক্সৰ অৰ্থাৎ জটিল সমাধান থাকিব, আমি জটিল সমাধানহে পাম, ঠিক আছে? এক্সৰ আমি জটিল সমাধান পাম, এক্সৰ মূল জটিল মূল হ'ব, ঠিক আছে? সেইকাৰণে বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি সদায় পৰীক্ষা কৰিব লাগিব, বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি সদায় গ্ৰেটাৰ দেন জিৰ' হ'ব লাগিব, ঠিক আছে? অৰ্থাৎ জিৰ' বা জিৰ'তকৈ ডাঙৰ হ'ব পাৰিব। আহা আমি যিকোনো এটা উদাহৰণ লওঁ, উদাহৰণ লৈ বুজিব চেষ্টা কৰোঁ যে কেনেকৈ কৰা হয়। আৰু এটা যদি উদাহৰণ মই তোমালোকক লৈ দেখুৱাওঁ, উদাহৰণ দুই বুলি ক'লোঁ, এইটো যদি আমি উদাহৰণ এক বুলি কওঁ, এইটো উদাহৰণ দুই, ঠিক আছে? উদাহৰণ দুইটোত ধৰা আমি ল'লোঁ টু এক্স স্কুৱেৰ মাইনাছ ছেভেন এক্স প্লাছ থ্ৰী ইকুৱেল টু জিৰ'। প্ৰথম ষ্টেপ কি আছিলে,
স্কোয়ার মাইনাস ফোর এসে পরীক্ষা, ঠিক আছে। আমি পরীক্ষা করি ইয়াত বি স্কোয়ার কি হব, বি স্কোয়ার মাইনাস ফোর এসে যদি আমি লিখো ইয়াত বি কিমান আছে, মাইনাস সেভেন আছে, এখানে আমি কি লিখিম, মাইনাস সেভেন স্কোয়ার ফোর এসি, অর্থাৎ ফোর এ সি, এটা তোমালোকে আগতে জানিছা, ঠিক আছে। ইয়ার পর আমি কি পাম, অর্থাৎ ফর্টি নাইন মাইনাস টুয়েন্টি ফোর, এই তোমার কি মান হব, টুয়েন্টি ফাইভ হব, অর্থাৎ গ্রেটার দেন জিরো। এতিয়া আমি তোমালোক কব পারো যে এই সূত্রটো তোমালোকৰ ব্যৱহাৰ হ'ব, অৰ্থাৎ ইয়াত জটিল সমাধান নাথাকে, হ্যাঁ, ইয়াত আমি এটা সমাধান পাম, ঠিক আছে। এতিয়া সূত্রটো ব্যৱহাৰ কৰোঁ, সূত্রটো ব্যৱহাৰ কৰিলে কি হ'ব, এক্স ইকুৱেল টু মাইনাস বি প্লাছ বি স্কুৱাৰ মাইনাস ফোর এসি বাই টু আইছে, অৰ বা নাইবা এক্স ইকুৱেল আমি কি লিখিব পাৰোঁ, মাইনাস বি মাইনাস বি স্কুৱাৰ মাইনাস ফোর এসি বাই টু আইছে। আমি এনেকৈ দুবাৰ লিখিব পাৰোঁ, এক্সত দুটা ভেলু পাম আমি, ঠিক আছে, দুটা মান পাম, দুটা মূল পাম। এতিয়া ইয়াত তোমালোকৰ ভেলুকেইটা পুট কৰি দিয়া, তাৰ আগতে তোমালোকক, তোমালোকে যদি অসুবিধা থাকে তোমালোকে লিখি ল'ব পাৰা, এৰ ভেলু দুই, বিৰ ভেলু ইয়াত কিমান হ'ব, মাইনাছ ছেভেন, চি ভেলু ইয়াত কিমান হ'ব, থ্ৰী, ঠিক আছে। এৰ ভেলু দুই, বিৰ ভেলু তোমালোকক মাইনাছ ছেভেন, ঠিক আছে, চি ভেলু টুৱেন্টি। বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি, ইতিমধ্যে আমি বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি উলিয়াই থৈ দিছোঁ, ইমান পিছত টুৱেণ্টি ফাইভ। ইয়াৰপৰা আমি কি পাম, বৰ্গমূলৰ, বৰ্গমূলৰ ভিতৰত টুৱেণ্টি ফাইভ মানে কিমান হ'ব, ফাইভ হ'ব। তেনেকৈ ইয়াতো এইখিনি বুজাত হয়তো তোমালোকৰ অসুবিধা লগা নাই, ঠিক আছে। ইয়াৰপৰা আমি কি পাম, টুৱেল্ভ বাই ফ'ৰ, অৰ্থাৎ থ্ৰী, আৰু ইয়াৰপৰা আমি কি পাম, মাইনাছ টু বাই ফ'ৰ, অৰ্থাৎ মাইনাছ হাফ, অৰ্থাৎ আমি দুটা মূল পাম। সেই দুটা মূল কি কি হ'ব আমাৰ, প্ৰথম মূলটো হ'ব তোমাৰ থ্ৰী আৰু দ্বিতীয় মূলটো হ'ব হাফ, ঠিক আছে। এতিয়া তোমালোকৰ এনেকৈ বৰ্গসম্পূৰণ পদ্ধতি, অৰ্থাৎ বৰ্গসম্পূৰণ পদ্ধতি আমি ব্যৱহাৰ কৰি আদৰ্শ স্বাস্থ্যক আমি এক্সৰ মান উলিয়ালোঁ, আৰু এক্সৰ মান উলিয়াই আমি এনেকৈ উদাহৰণ কৰিব পাৰোঁ। এইটো আটাইতকৈ উজু প্ৰক্ৰিয়া, কাৰণ তোমালোকে আগতে যেতিয়া দেখিবা উদাহৰণ উৎপাদকীকৰণ আমি কৰিছিলোঁ, তাৰপিছতে আমি তোমাৰ উৎপাদকীকৰণৰ পিছত আমি বৰ্গ সম্পূৰ্ণ পদ্ধতি কৰিলোঁ। এই গোটেই দুইটা প্ৰক্ৰিয়াৰ ভিতৰত এইটো আটাইতকৈ উজু প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াটোৰ দ্বাৰা আমি সোনকালে সমাধান উলিয়াই আহিব পাৰোঁ। এইটো কৰোঁতে তোমালোকৰ বেছি সময় নালাগে, কিন্তু ইয়াতে তোমালোকৰ এই ষ্টেপটো চাব লাগিব, যিটো ষ্টেপ তোমালোকক মই ক'লোঁ, বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি পৰীক্ষা, এই পৰীক্ষাটো কৰিব লাগিব। অৰ্থাৎ বি স্কুৱেৰ মাইনাছ ফ'ৰ এচি সদায় গ্ৰেটাৰ দেন জিৰ', অৰ্থাৎ শূন্যতকৈ ডাঙৰ নতুবা শূন্যৰ সমান হ'ব পাৰে। মোৰ এই দ্বিঘাত সমীকৰণৰ দ্বিতীয় ভাগটো তোমালোকক, তোমালোকৰলৈকে এইখিনিয়ে আছে বৰ্গ সম্পূৰ্ণ পদ্ধতি আৰু যিটো সূত্ৰ ব্যৱহাৰ। দ্বিঘাত সমীকৰণৰ তৃতীয় ভাগটোত আমি দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতিৰ বিষয়ে জানিম আৰু কিছুমান সমাধান কৰিম, আৰু তাৰ দ্বাৰা আমি শেষৰটো ভাগ হ'ব সেইটো, আৰু তাত আমি সমাধান কৰি আমি এই দ্বিঘাত সমীকৰণৰ এটা যিটো তোমালোকৰ এটা থূলমূল আভাস বুলিয়ে ক'ব পাৰি, তাক আমি মই দিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ।